ৱেলকাম টু মাই ব্লগ। মই আজি ধুবুৰীত থকা ধুবুনী ঘাটলৈ যাব লৈছোঁ, আপোনালোকেও মোৰ লগতে ধুবুনী ঘাটৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিব। ব'লকচোন যাওঁ। ফাইনেলি আমি আহি পাইছোঁ এয়া নেতাই ধুবুনী ঘাট। ধুবুনীঘাটত সোমাই আমি এয়া প্ৰথমেই দেখিবলৈ পাইছোঁ অতি বেউলা আৰু লক্ষীন্দৰ দৃশ্য। ধুবুনীঘাটৰ এই শিলটোতে সতী বেউলাই এসময়ত কাপোৰ ধুইছিল বুলি মানুহৰ মুখেদি শুনা যায়।
এতিয়া আমি নেতাই ধুবুনী ঘাটৰ পাৰ্কৰ পৰা ওলাই আহিছোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধুসকলৰ লগতো শ্বেয়াৰ কৰিব।